Hello students, class 10 or যেটো বহুপদ বুলি যেটো চেপ্টাৰ আছে চেপ্টাৰ নম্বৰ 2 হেতু আজি আমি ডিসকাস কৰিব আগবাঢ়িছো ইন্ট্ৰোডাকশন ভিডিও হয় আৰু মই ভাস্কৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ সেই লেকচাৰ নম্বৰ 1 চেপ্টাৰ নম্বৰ 2 ক্লাস 10 পলিনোমিয়ালছ লৈ আহক আজি আৰম্ভ কৰো যে পলিনোমিয়ালছ বস্তুটো কি হয় অসমীয়াত ক'বলৈ গ'লে বহুপদ আৰু বহুপদ মানে কি হয় সেই কথাটো আমি বুজি ল'ব লাগিব বহুপদ কেনে ধৰণৰ হ'ব পাৰে বহুপদ বিলাকৰ কেনে ধৰণে সৃষ্টি হৈছে সেই বহুপদ বিলাকৰ আজি ইন্ট্ৰোডাকশন ভিডিওটো যদি আপোনালোকে সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই লয় তেতিয়াহ'লে সম্পূৰ্ণভাৱে যদি চাই লয় তেতিয়া সম্পূৰ্ণ কনসেপ্ট আপোনালোকৰ ব্ৰেইনত সম্পূৰ্ণ কনসেপ্ট আহি যাব আৰু তাৰ পাছত আপোনালোকে খাটাকছে যিকোনো ধৰণৰ প্ৰবলেম ইয়াৰ কৰিব পাৰিব আহকচোন বাৰু আজি ভিডিওটো আৰম্ভ কৰি লওঁ চাওক পলিনোমিয়ালছ মানে কি হৈছে পলি শব্দ হৈছে বহুত মানে বহুত পদ পলিনোমিয়ালছ মানে বহুপদ মানে হৈছে বহুত পদ এটা দুটা নহয় বহুত যেতিয়া পদ থাকিব তাক কোৱা হয় পলিনোমিয়ালছ আৰু পলিনোমিয়ালছ বিলাক লিখোতে কি সংখ্যা ব্যৱহাৰ হয় 1 2 3 4 5 6 এইবিলাকটো ব্যৱহাৰ হয় লগতে -1 -2 -3 এইবিলাক সংখ্যা ব্যৱহাৰ হয় আৰু লগতে কি বিলাক ব্যৱহাৰ হয় তাত ব্যৱহাৰ হ'ব x y z a b c যিবিলাক মানে ভেৰিয়েবল যিবিলাক ভেৰিয়েবল বুলি কোৱা হয় ভেৰিয়েবল মই ভাবো আপোনালোকে কি বস্তু বুজি পায় যদি বুজি নাপায় তেতিয়া ভেৰিয়েবল নামৰ এটা চেপ্টাৰ আছে না ভেৰিয়েবল ইয়াৰ আগৰ ভিডিঅ'ত মই ভেৰিয়েবলৰ বিষয়ে কোৱা আছে ক্লাছ 8 ৰ যিটো কাৰণে যিটো বনাইছে ক্লাছ 7 8 9 ৰ কাৰণে তো সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু আহক ভেৰিয়েবল বুজি পোৱাৰ পাছত আমি সেই ভেৰিয়েবলবিলাকত কোনোবা এটা ভেৰিয়েবল লৈ ল'ম x আৰু সেই ভেৰিয়েবলটোত আমি এটা পলিনোমিয়ালছ লিখিম কোনোবা এটা ভেৰিয়েবল লৈ ল'ম y আৰু সেই ভেৰিয়েবল y ভেৰিয়েবলটোত আমি এটা পলিনোমিয়ালছ লিখিম বুজি পাইছে কোনোবা এটা ভেৰিয়েবল মই ললো x আৰু সেই x ভেৰিয়েবলটোত আমি এটা পলিনোমিয়াল লিখিম যাক কোৱা হ'ব p of x কোনোবা এটা ভেৰিয়েবল y আৰু সেই y ভেৰিয়েবলটোত আমি এটা পলিনোমিয়াল লিখিম যাক কোৱা হ'ব p of y ওকে আহক এটা p of x পলিনোমিয়াল ইন x ভেৰিয়েবল x ভেৰিয়েবলত থকা পলিনোমিয়ালছ কেনেকৈ লিখিম আহকচোন আমি লিখি চাই লওঁ Actually আমি এতিয়ালৈকে এনেকুৱা কিছুমান টাৰ্ম পাই আহিছো আপোনালোকে গম পায় 5x plus 5x plus 3 এনেকুৱা ধৰণৰ কিছুমান টাৰ্ম পাই আহিছো বা 6y plus 9 এনেকুৱা ধৰণৰ কিছুমান টাৰ্ম পাই আহিছো বা কিছুমান পাছিলো প্লাস আমাৰ এটা বহাইটো 28x² plus 6y plus 9 so this is y okay এনেকুৱা ধৰণৰ আমি কিছুমান পাই আহিছো এই এনেকুৱা ধৰণৰ কিছুমান বস্তু আজি আমি ডিসকাস কৰিবলৈ গৈ আছো x হতে টু y হেতু তেনেকুৱা ধৰণৰ বুজি পাইছেনে বা কনসেপ্টটো আমি এতিয়ালৈকে এনেকুৱা বস্তুবিলাক দেখি আহিছো ইয়াৰ পৰা x ৰ ভ্যালু উলিয়াইছো y ভ্যালু উলিয়াইছো এটা চাও পলিনোমিয়াল ইন x বুলি কোৱা লগে লগে আমি ইয়াত সেইবিলাকহে লিখিম য'ত নেকি অকল x2 ভেৰিয়েবল হিচাপে থাকিব চাও পলিনোমিয়াল ইন x মই লিখি দিলো 5x okay polynomial in y মই লিখি দিলো 6y হ'ব পাৰে কিন্তু ইয়াত পদ এটা আছে একপদ এটা পদ আছে বহুপদ হোৱাগে না এতিয়ালৈকে ইয়াক কোৱা হ'ব একপদ এইবিলাকক কি ক'ব একপদ মই আৰু এটা পদ ইয়াত জয়েন লগাই দিলো এটো কি হৈ গ'ল দ্বিপদ অসমীয়াত ক'বলৈ গ'লে ইয়াত মই এটা লগাই দিলো 6 এটো দ্বিপদ এইবিলাক সব দ্বিপদ আৰু এটা পদ মই ইয়াত লগাই দিলো 28x² এটো কি হৈ গ'ল ত্ৰিপদ ইয়াত মই আৰু এটা লগাই দিলো 2y² এটো তিনটা পদ আছে সেইকাৰণে এটো কি ত্ৰিপদ একপদ দ্বিপদ আৰু ত্ৰিপদ মই ভাবিছো বুজি পালে এটাই কথা যদি আমি এটাতকৈ বেছি পদ থাকে প্ৰথমতে এই এটা আছিলে হয়নে কিন্তু এটাতকৈ বেছি যেতিয়া পদ হৈ যাব তেতিয়া আমি বহুপদ বুলি কৈ দিম একপদ তাৰ পাছত বহুপদ দ্বিপদটোকো আমি বহুপদ বুলি কওঁ ত্ৰিপদটোকো আমি বহুপদ বুলি কওঁ কিন্তু সেই বহুপদৰ ষ্ট্ৰাকচাৰটো ইয়াত মানে লিখিব পাৰে সেইকাৰণে বহুপদ বুলি কোৱা হয় একচুৱেলি বুজি পাব কথাটো বুজি পাব অকমান ধৈৰ্য ধৰক p of x = 5x এটো হৈছে একপদ এতিয়ালৈকে হেতু বুজক কিন্তু পলিনোমিয়াল ইন x এটো পলিনোমিয়াল ইন x x ভেৰিয়েবলটো থকা এটো হৈছে পলিনোমিয়াল p of x means ইয়াৰ মাত্ৰ x টো হে থাকিব পাৰিব এতিয়া মই x ভেৰিয়েবলতে মই এটা পলিনোমিয়ালছ লিখি দিম অলপ দীঘলকে মানে তিনটা পদ থকা এটা পলিনোমিয়ালছ দিলে হো মই লিখিম 28x² plus 2x plus 9 তিনটা পদ আছে হয়নে 28x² এটা পদ এটো 2x এটা পদ 9 টো এটা পদ তিনটা পদ আছে সো এটো ত্ৰিপদ বুলি কোৱা হয় কিন্তু বহুপদ বুলিও কোৱা হয়
এটা কথাই ধ্যান দিবলগীয়া কথা যে এটুত কেৱল x ভেৰিয়েবলটোহে ইনভলভ হৈ আছে কেৱল x ভেৰিয়েবলটোহে আছে সো ইয়াক কোৱা হয় পলিনমিয়েল ইন x ইয়াত y ভেৰিয়েবল থাকিব এটা পলিনমিয়েলছ ইন y এটা লিখিবলৈ চেষ্টা কৰা পলিনমিয়েলছ ইন y 4y স্কয়াৰ প্লাস 9y প্লাস 2 এটা পলিনমিয়েলছ ইন y ওকে পলিনমিয়েলছ ইন y এটা পলিনমিয়েলছ ইন a ও লিখিব পাৰি য'ত নেকি a য'ত x আছে তাত a থাকিব য'ত x আছে তাত a থাকিব য'ত y আছে তাত a থাকিব সো পলিনমিয়েল ইন x তোমালোকে লিখিবলৈ চেষ্টা কৰিবা পলিনমিয়েলছ ইন b তোমালোকে লিখিবলৈ চেষ্টা কৰিবা পলিনমিয়েলছ ইন q তোমালোকে লিখিবলৈ চেষ্টা কৰিবা এটা পলিনমিয়েল এই কিটা ভেৰিয়েবল কিটা লগাই এটা এই কিটা ভেৰিয়েবল এটো পলিনমিয়েল অকল b টোহে ভেৰিয়েবল হিচাপে থাকিব এটো পলিনমিয়েল অকল q টোহে ভেৰিয়েবল হিচাপে থাকিব সো p মানে হৈছে পলিনমিয়েল x মানে হৈছে যেটো ভেৰিয়েবল ইয়া ব্ৰ্যাকেটৰ ভিতৰত হেতু লিখা হয় পলিনমিয়েলটো যেটো ভেৰিয়েবল ইনভলভ হৈ থাকিব হেতু ব্ৰ্যাকেটৰ ভিতৰত লিখা হয় বুজি পালা ওকে এ পলিনমিয়েলছ এই বস্তুটো বুজি পালা এ পলিনমিয়েলছৰ একপদ দ্বিপদ আৰু ত্ৰিপদ এই কিটা বিষয়ে বুজি পালা হয় না এতিয়া আমি বুজিব লাগিব পলিনমিয়েলছৰ আৰু কিছুমান ভাগ আছে এই যে মই যে x সংখ্যাটো লিখিলো polynomial in x যে লিখিলো p of x equal to thrice x যে লিখিলো এই x ৰ ওপৰত ঘাতটো কিমান আছে x ৰ ওপৰত একো নাই মানে x ৰ ঘাতটো 1 আছে হেতু আমি x ৰ ওপৰত একো নাই তাৰ মানে x ৰ ওপৰত 1 আছে কিন্তু এই যেটো x ৰ যেটো পাৱাৰ x ৰ যেটো ঘাত সেই ঘাতটোৰ ওপৰত নিৰ্ভৰ কৰি পেলাই ইয়াক কিছুমান নাম দিয়া আমরা তিনটা বহুপদ লিখিলো p of x equal to thrice x তাৰ পাছত আও এটা পলিনমিয়েল ইন x x ভেৰিয়েবল এটা পলিনমিয়েল মই লিখি ললো thrice x স্কয়াৰ আৰু এটা পলিনমিয়েল লিখিলো thrice x স্কয়াৰ জাস্ট ওকে thrice x স্কয়াৰ লিখি দিলো মই ইয়াত thrice x স্কয়াৰ আৰু এটা লিখি দিলো p of x equal to 4x স্কয়াৰ x কিউব লিখি দিলো একো নাই এতিয়া সোয়া আৰু এনেকে গো আৰু এটা পলিনমিয়েল লাষ্টত লিখি দিলো p of x equal to ax to the power n এটো ইমান গুৰুত্ব দিব নালাগে এটা এইকিটা গুৰুত্ব দিয়ক প্ৰথমটো যেটো পলিনমিয়েলছ লিখিলো তাত x ৰ পাৱাৰটো 1 আছে x ৰ যেটো ঘাত আছে 1 পাৱাৰটো 1 আছে ইয়াৰ যেটো পলিনমিয়েলছ তাৰ পাৱাৰটো কিমান আছে 2 আছে এটো যেটো পলিনমিয়েলছ তাৰ পাৱাৰটো কিমান আছে 3 আছে ইয়াৰ যেটো পলিনমিয়েল ইয়াৰ পাৱাৰটো কিমান আছে n আছে আপুনি খুদিব যে এটো এটাহে পদ আছে এটো বহুপদ কেনেকে হল হয়নে ইয়াত দেখুন এটাহে পদ আছে লজিক আছে আপোনাৰ কথাটো যে এটো বহুপদ কেনেকে হল হেতু পাছত কৈ আছো কিন্তু এটো বহুপদ বুলি আমি ক'ব পাৰো মানে একপদ বুলি ক'ব পাৰো বহুপদ বুলিও ক'ব পাৰো ঠিক আছে এটা সোয়া মই বুজাবলৈ গৈ আছিলো ইয়াত ঘাতটো 1 আছে ইয়াত ঘাতটো 2 আছে ইয়াত ঘাতটো 3 আছে যেতিয়া ঘাতটো 1 হ'ব তেতিয়া আমি তাক কম যে this is linear polynomials রৈখিক বহুপদ linear polynomials LINEAR linear polynomials রৈখিক বহুপদ যেতিয়া তাৰ ঘাতটো 2 হ'ব আমি তাক কম quadratic polynomials নলগাবা মই লৈ আহিছো ডেটা চাৰ্জ হৈ আছে ফুল হল মনে থাকা এটো হ'ব linear polynomials এটো হ'ব quadratic polynomials যত ঘাতটো 2 হেতু কাৰণে তাক কোৱা হয় দ্বিঘাত বহুপদ আৰু ঘাতটো ইয়াত 3 আছে x ৰ যেটো পাৱাৰ x ৰ যেটো ঘাত 3 সো ইয়াক ক'ব কিউবিক পলিনমিয়েল বা অসমীয়াত ক'ব ত্ৰিঘাত বহুপদ এটা চোৱা আৰু ইয়াত কি আছে x ৰ ঘাতটো n আছে সো ইয়াক কি বুলি কোৱা হ'ব nth ডিগ্ৰী পলিনমিয়েল ওকে অসমীয়াত ক'বলৈ হলে n মাত্ৰাৰ বহুপদ ইয়াক ক'ব n মাত্ৰাৰ এটো এক মাত্ৰাৰ বহুপদ এটো d মাত্ৰাৰ বহুপদ এটো ত্ৰিমাত্ৰিক বহুপদ এটো n মাত্ৰাৰ বহুপদ তেনেকৈ নাম দিয়া হয় এতিয়া চোৱা যে
ইয়াক আমি অলপ এক্সটেণ্ড কৰিব পাৰোঁ p of x equal থাইছ x ইয়াৰ লগত আমি আৰু এটা দি দিব পাৰোঁ এইটো পলিনমিয়েল ইন x হয়নে x ইয়াৰ ঘাতটো 1 ইয়াৰ ঘাতটো 1 হৈ থাকিব লাগিব সো আমি ইয়াত কি দিব পাৰোঁ আমি থাইছ x কিউব দি দিব পাৰোঁ নোৱাৰো তেতিয়া কি হ'ব ই থাইছ x স্কয়াৰ যেনিবা দি দিলোঁ ই জানো পলিনমিয়েলছ লিনিয়াৰ পলিনমিয়েলছ হৈ থাকিব ৰৈখিক বহুপদ হৈ নাথাকিব কাৰণ ইয়াত ঘাতটো 2 হৈ গুচি যাব ই দ্বিঘাত বহুপদ হৈ গুচি যাব কিন্তু আমি এনেকুৱা এটা ৰাশি ইয়াত বহাব পাৰোঁ যি নেকি ইয়াক ৰৈখিক বহুপদ হৈ থকাত বাধা নজন্মায় এতিয়া মই থাইছ x স্কয়াৰ দি দিলোঁ ইয়াৰ ঘাতটো 2 হৈ গুচি গ'ল উচ্চতম ঘাতটো মানে চাওঁ উচ্চতম ঘাতটো 2 হৈ গুচি গ'ল ই কি হৈ গ'ল তেতিয়া হ'লে দ্বিঘাত বহুপদ হৈ গ'ল কিন্তু আমি এইটো দিব নোৱাৰোঁ মানে এইটো দিব দিয়াৰ লগে লগে দ্বিঘাত বহুপদ হৈ গ'ল ই ৰৈখিক বহুপদ হৈ নাথাকিলে সেইটো কাৰণে কিন্তু আমি এটা টাৰ্ম ইয়াত দিব পাৰোঁ সেই টাৰ্মটো হৈছে 1 2 3 4 5 6 7 8 এইবিলাক নাম্বাৰবিলাক দিব পাৰোঁ তুমি যিকোনো নাম্বাৰ দি দিয়া 4 একো নাই দিব পাৰোঁ দিছ ইজ পলিনমিয়েল ইন x থাইছ x স্কয়াৰ এইটো দ্বিঘাত বহুপদ আমি কিন্তু ইয়াত থাইছ টুৱাইছ x এটা যদি দি দিওঁ তেতিয়াও এই দ্বিঘাত বহুপদে হৈ থাকিব কাৰণ আমি বহুপদটোত থকা x ভেৰিয়েবলটোৰ আটাইতকৈ উচ্চতম ঘাতটোহে চাওঁ ইয়াত 1 আছে ইয়াত 2 আছে তাৰ ভিতৰত ডাঙৰ কোনটো 2 সো এই ডাঙৰটোৰ ওপৰত ডিপেন্ড কৰিহে নাম দিয়া হয় সো দিছ ইজ দ্বিঘাত বহুপদ যেন ইন জেনেৰেল বুজিবলৈ গ'লে এনেকুৱা হয় p of x ইকুৱেল টু আমি লিখোঁ এইটো বুজাৰ আগত বস ইয়াত কিন্তু আমি আৰু এটা টাৰ্ম দিব পাৰোঁ ইয়াত আৰু এটা টাৰ্ম আমি বহাই দিব পাৰোঁ কি দিব পাৰোঁ 1 2 3 4 এইবিলাক দিব পাৰোঁ সো 1 দি দিলোঁ বস এতিয়া এইটো হৈছে কিউবিক পলিনমিয়েল ইয়াক আমি আৰু অলপ বহলাই লিখিব পাৰোঁ ইয়াত এনেকুৱা কিছুমান টাৰ্মো থাকিব পাৰোঁ যিটো টুৱাইছ x স্কয়াৰ আৰু লিখিব পাৰোঁ থাইছ x টু দি পাৱাৰ 4 পাৰোঁনে থাইছ x টু দি পাৱাৰ 4 লিখিব পাৰোঁনে ভাবা থাইছ x টু দি পাৱাৰ 4 লিখিব পাৰোঁনে নোৱাৰোঁ থাইছ x টু দি পাৱাৰ 4 যদি লিখি দিওঁ এইটো কিউবিক পলিনমিয়েল আছে টি ঘাত বহুপদ আছিলে কিন্তু এই টি ঘাত বহুপদ হৈ থাকিব জানো এই যিটো বহুপদ আছে সেই বহুপদটোৰ x ৰ আটাইতকৈ উচ্চতম ঘাত কিমান 4 হৈ গ'ল তেতিয়াহ'লে এইটো 4 মাত্ৰাৰ বহুপদ হৈ গ'ল সো এইটো 3 মাত্ৰাৰ বহুপদ হৈ নাথাকিব ত্ৰিমাত্ৰিক বহুপদ হৈ নাথাকিব কিউবিক পলিনমিয়েল হৈ নাথাকিব সো এইটো আমি 4 লিখিব নোৱাৰোঁ তাতকৈ সৰু লিখিব পাৰোঁ x লিখিব পাৰোঁ 3 2 তাৰপিছত 1 লিখিব পাৰোঁ ইয়াত পাৱাৰ 1 আছে আৰু ইয়াত লিখিব পাৰোঁ 1 2 3 4 যিকোনো সংখ্যা লিখিব পাৰোঁ 5 লিখি দিলোঁ মই এটা কথা ধ্যান দিবলগীয়া কথা ইয়াত চাবা যে বহুপদবিলাক লিখোঁতে আমি এই মাত্ৰাটো হিচাপ ৰাখোঁ প্ৰথমতে 3 মাত্ৰাৰ লিখিছোঁ তাৰপাছত 2 মাত্ৰা তাৰপিছত 1 মাত্ৰাৰ তাৰপিছত ইয়াত x ৰ পাৱাৰ 0 লিখিব পাৰোঁ 5 লগত x টো নাই মানে কি x টু দি পাৱাৰ 0 হৈ আছে x টু দি পাৱাৰ 0 মানে 1 সো এইটো লিখা বা নিলিখা কথা একেটাই এই পলিনমিয়েলটো প্ৰথম x ৰ ঘাত 3 তাৰপিছত x ৰ ঘাত 2 তাৰপিছত x ৰ ঘাত 1 এনেকৈ এইটো ষ্টেণ্ডাৰ্ড ফৰ্ম এনেধৰণে লিখা হয় আমি x টু দি পাৱাৰ x টুৱাইছ x স্কয়াৰটো আগত লিখি দিব নোৱাৰোঁ লিখি দিব পাৰোঁ একো ভুল নহয় কিন্তু লিখিলে ভাল নালাগিব দেখিছোঁ এইটো অলপ ঊৰ্ধ্বকমত সজোৱা হয় ডাঙৰৰ পৰা সৰুলৈ অৰ্ধকমত সজোৱা হয় অৰ্ধকমত ঠিক আছে এইটো হৈছে p of x তাৰ ডিগ্ৰীটো n সো ইয়াক আমি এনেকৈ লিখিব পাৰোঁ ইন জেনেৰেল এটা পলিনমিয়েল এনেকৈ লিখা হয় p of x এইটো এটা পলিনমিয়েল এইটোক আমি এনেকৈ লিখিম a not x to the power n এইটো একচুৱেলি ক্লাছ 11 12 ল'ৰা ছোৱালী শিকিব লাগে মই এতিয়া ইয়াতে দি দিছোঁ একো কথা নাই শিকে তোমালোকৰ কিতাপত নাই কিন্তু শিকি থ'লেও একো লোকচান নাই x a not x to the power n a1 x to the power n minus 1 plus a n x to the power n minus n minus 0 बस लिखि দিয়া এইটো হৈছে পলিনমিয়েলৰ ষ্টেণ্ডাৰ্ড ফৰ্ম x টু দি পাৱাৰ 0 মানে 1 সো আমি এটো মুহাৰিও দিব পাৰো য'ত এটা কথা ধ্যান দিব লাগিব ইয়াত যে লিখিলো a0 a1 a2 a3 an এইবিলাক কি হেতু জানিব লাগিব বস্তুটা লিখিলে নহব ন তাত থকা টাৰ্ম বিলাকটো আমি ভাল ধৰণে বুজি পাব লাগিব সো a0 a1
A2 A3 এনেকৈ যিবিলাক AN লৈকে আছে এইবিলাক সব এইবিলাক ৰিয়েল নাম্বাৰ হ'ব ৰিয়েল নাম্বাৰটো আমি পঢ়িছোঁ যদি ৰিয়েল নাম্বাৰ নাই পঢ়া মোৰ লেকচাৰ নাম্বাৰ 1 ক্লাছ চেপ্টাৰ 1ত আমি ৰিয়েল নাম্বাৰ পঢ়ি আছোঁ বাস্তৱ সংখ্যা ক্লাছ 10ৰ চেপ্টাৰ নাম্বাৰ 1 টো ৰিয়েল নাম্বাৰ ন তাত ধুনীয়াকৈ ডিসকাস কৰা হৈছে এইটো চাই ল'বা এইবিলাক হৈছে ৰিয়েল নাম্বাৰ মানে এইবিলাক 1 2 3 4 হ'ব পাৰে -1 -2 -3 হ'ব পাৰে হাফ 1/4 1/6 1/7 সেইবিলাকো হ'ব পাৰে বাকি কি হ'ব পাৰে √2 √3 √4 সেইবিলাকো হ'ব পাৰে সো এইবিলাকে তেনেকুৱা কিছুমান ভ্যালু এইবিলাকে তেনেকুৱা কিছুমান ভ্যালু দি থাকিব আৰু পলিনোমিয়েলটো কোনটো ভেৰিয়েবলৰ ওপৰত আছে x ভেৰিয়েবলত আছে এই x টু দি পাৱাৰ n x এই x2 হৈছে ভেৰিয়েবল বুজি পালা আৰু ইয়াক কোৱা হ'ব nth ডিগ্ৰী পলিনোমিয়েল ইয়াক কোৱা হ'ব nth ডিগ্ৰী পলিনোমিয়েল মানে n ডিগ্ৰী পলিনোমিয়েল বাস ইমানখিনি এইটো একদম জাস্ট তোমালোকে দেখিহে থোৱা চাইহে থোৱা কাৰণ এইটো তোমালোকৰ কিতাপত নাই 11 12 ডাঙৰ হ'লে শিকি ল'বা এইটো বস্তু বুজিবা না ঠিক আছে তো এইটো হৈছে তেনেকুৱা ধৰণৰ ইন জেনেৰেল পলিনোমিয়েল এটা এনেকৈ লিখিব পাৰে মই যে এটা কথা কৈছিলোঁ যে এইটো 28x টু দি পাৱাৰ 1 p of x ইকুৱেল ইয়াৰ লিখিছিলোঁ অকল 28x² লিখিছিলোঁ ইয়াক মই কৈছোঁ যে এই বহুপদ কিন্তু ইয়াতো পদ এটাহে আছে 28x² কিন্তু বহুপদ বুলি কিয় ক'লোঁ কিন্তু ইয়াক এই বহুপদৰ যেটো ফৰ্ম ইয়াত আমি এক্সপ্ৰেস কৰিব পাৰো এই যেটো বহুপদ ইয়াক আমি p of x ইয়াত আমি বহাই দিব পাৰো এনেকুৱা ধৰণৰ লিখিব পাৰো লিখি চাওচোন আহা কেনেকৈ লিখিম p of x ইকুৱেল এটো যে বহুপদ ইয়াত এটা পদ আছে কিন্তু ইয়াত মই বহুত কেইটা পদৰ সমষ্টি হিচাপে লিখিব পাৰো কেনেকৈ চোৱা প্ৰথমতে আটাইতকৈ ঘাতটো 2 আছে এটো দ্বিঘাত বহুপদ বুলি কৈছো সো 28x² প্লাস 0 into x to the power 1 plus 0 into x বা 0 এনেকৈ লিখিব পাওঁ 0 into something মানে এটো 0 তো এই ভ্যালুটো কোনো সব 0 ইয়াৰ কোনো অৰ্থই নাই তথাপিতো ইয়াত এটা পদ দুটা পদ আৰু তিনটা পদ আছে সো এটাতকৈ বেছি পদ আছে সো দিস ইজ বহুপদ বুজি পালা এটা কবা এই যে তিনটা পদ আছে তিনটাহে পদ আছে তেতিয়ালে এই টিপদ বুলি ক'ব লাগিছিল কিয় বহুপদ বুলি কয় সো আমি এই টিপদটোকো আমি বহুপদলৈ এক্সটেন্ড কৰিব পাৰোঁ লিখি দিম বলে এই সামনে লিখি দিলো 0 into x to the power 5 plus 0 into x to the power 4 এনেকৈ লিখিব পাওঁ না 0 into x cube plus 28x² plus 0 into x to the power 1 plus 0 এই ঢেৰ পদ লিখি দিলে এটা দুটা তিনটা চাৰিটা পাঁচটা কিন্তু ইয়াৰ ভ্যালুখিনি 0 অকল থাকিব এইটোৱে টাৰ্ম সো এই একপদটোক আমি কেনে ধৰণে বহুপদ হিচাপে লিখি দিলো সেই কাৰণে ইয়াক এই একপদটোক বহুপদ বুলি কোৱা হয় দ্বিপদটোক বহুপদ বুলি ক'ব পাৰি ত্ৰিপদ থকা তিনটা পদ থকা হেতুক বহুপদ বুলি ক'ব পাৰি সবকে বহুপদ আৰু মুঠতে বহুপদে বহুপদ আৰু এই চেপ্টাৰটোত আমি এইবিলাকে শিকিবলৈ গৈ আছো সো মই ভাবো এইখিনিলৈকে যিখিনি আমি শিকিলো বহুত সুন্দৰকৈ মই ভাবো তোমালোকে বুজি পাইছা ইয়াৰ পাছত আমি বহুপদৰ 0 বহুপদ এটা শূন্য মানে কি তাৰ জ্যামিতিক অৰ্থ এইবিলাক শিকিবলৈ আগবাঢ়িম থ্যাংক ইউ ভিডিওটো চোৱাৰ কাৰণে আৰু যদি ভাল লাগিলে ভিডিওটো যদি কনসেপচুৱেল ভিডিও বুলি হয় তেতিয়াহ'লে লগৰ যিখিনি ইন্টাৰেষ্টেড ষ্টুডেণ্ট হয় এইবিলাক পঢ়াত যিবিলাক মেথছত ইন্টাৰেষ্টেড হয় তেওঁলোকলৈ তোমালোকে শ্বেয়াৰ কৰিব পাৰা যিকোনো মানুহ হ'লে যি ইন্টাৰেষ্টেড